Hey guys, good morning. Arumi Changlang le bolle ulalo etia. Aru bhavisilo ami tatasumot jam. Kintu tatgoi pila apnko bhal kya dekha bon waim tatasumot bolle. Hetu karne ami gari ekhane book kore dosu yar pra. To ami etia ulai su yar pra jabole. To baki apni gutta kini apnko dekhai rakhim gutte jiji koru jiji kora pra adventure hobole goi ase block to bahut dunia hobo block to. Mane moi bhavisu dunia hobo bolle. To apnke video to skip no koribo sai thako karam phoni ba. To namaskar bhanoko swagatam janaisu YouTube channel exploration. Let's get started the video. Finally, I am so excited. I have a Senda, I have a Senda. একদম পাগল ওয়েদারটা সব বৰখন দি আছে এফালে পুরা বৰখন দি আছে আৰু এফালে ৰদ দি আছে পুরা আৰু একদম ফাস্ট ভিউ পইণ্ট ৰখিছো এটা পুরা ক্লাউড আহি গল হা আপোনাক ভালকে দেখিব না নেকি মোৰ বেক সাইডে চাব পাৰে কি ধুনিয়াটা ভিউ পইণ্ট মই বেক কেমেৰা দি পালে আপোনাক দেখাইছো এটা সিনেমেটিক চেক কৰক আপোনালোকে কিন্তু পুরা বৰখন আৰু এফালে পুরা এফালে ৰদ তো দুটা মিক্স হৈ আছে মই বেক কেমেৰা পা তথাপি দেখাব চাই কৈছো পুরা ক্লাউড আহি গল ইয়াত আৰু এটা ইয়াৰ অক্সিজেন লেভেলটো অলপ কমে আছে নেকি কানসান ব্লক পুরা তালমাই ধৰিছে আৰু কিবা মই নিজৰ মাতটোকে টে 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 কে শুনিছো এফালে সঞ্জু অনুভৱটো কেনে কোৱা ভাল লাগিছে তো মই আপোনাক বেক কেমেৰা দি পালে ভিউ পইণ্টটো দেখুৱাইছো আপোনাক চাব এটা বস্তু কেমেৰা এখন এফালে সক এই ডাৱৰৰ মাজৰ এই ৰামধেনুখন দেখিছে একদম ক্লাউডৰ ৰামধেনু বনি আছে আৰু এফালে পুৰা বৰষুণ ৰোড মিক্স হৈ আছে ধুনীয়াটা পৰিৱেশ মানে ভাল লাগিছে আহি আৰু এইটো পিকটো বাকী চেন্দা ভাল লাগিছে ন তো ইয়াৰ পৰা আমি যাম ইয়াৰ পৰা চাংলাং আৰু 15 কিলোমিটাৰমান আছে চাংলাং পামগে তাৰপিছত আৰু ৰাস্তাত যদি ভাল ভিউ পইণ্ট থাকে আপোনালোকক দেখাম আৰু বাকী চাংলাং পোৱাৰ পিছত যাওঁচোন পাই লওঁগৈ ৰাস্তাত কি কি কৰোঁ আপোনালোকক সকলোখিনি দেখাই থাকিম আৰু মোৰ এনেকুৱা লাগিছে যেন আপোনালোকক গোটেইখিনিয়ে দেখাই যাম কিন্তু গোটেইখিনি দেখুৱাটো সম্ভৱ নহয় কাৰণ কিন্তু ইমানেই ধুনীয়া ভিউ হয় তো মানে তাত কৈ দিবলৈ মন যোৱা নাই ইমানেই ধুনীয়া হয় কিন্তু উপায় নাই দেখাবতো নোৱাৰো গোটেইখিনি তথাপিও টুকুৰা টুকুৰকৈ আপোনালোকক দেখাই গৈ আছো তো আৰু বহুত আছে এতিয়াতো আৰম্ভণি হৈছে আৰু বাকীতো বহুত আছে দেখাবলৈ তো গোটেইখিনি আপোনালোকক দেখাই থাকিম আমি চাংলাঙক সোমাই গ'লো কিন্তু বতৰ চাওক খুৰা বৰষুণ কি কৰিব কপাল বেয়া ফাইনেলি মই পাই গ'লোহি চাংলাং টাউন কিন্তু কি ক'ব আপোনালোকেতো সদায় জানেই মানে মোৰ লগত যে শনি বোলা বস্তু এটা লাগি থাকে এতিয়া মোৰ বেক চাইডে ইমান ধুনীয়া এটা ভিউ আৰু মই মানে এতিয়া আপোনালোকক দেখাব নোৱাৰো কাৰণ বৰষুণ পুৰা ক্লাউড আহি গ'ল ক'ব নোৱাৰি বাৰু ৱেডাৰটো পটাপট চেঞ্জ হৈ থাকে আকৌ অলপ দেৰি পিছত ৰ'দ দিব অলপ পিছত বৰষুণ দিব তেনেকুৱাই হয় আৰু এতিয়া মোৰ বেক চাইডে বৰ ধুনীয়া ভিউ পইণ্ট আছে মই তথাপিতো আপোনালোকক দেখাব ট্ৰাই কৰিছোঁ কিমানখিনি কেমেৰা কেপচাৰ কৰিব পাৰে নাজানো পুৰা বৰষুণ দি আছে এতিয়া খালী বতৰটো অলপ ভাল কৰিছে মুকলি কৰিছে এইফালৰ পৰা তো অলপ দেৰি পিছত হয়তো ৰ'দ দিব পাৰে কিন্তু মই তথাপিতো আপোনালোকক এতিয়া বেক কেমেৰা দি দেখাম বৰ ধুনীয়া জেগা এটা ৰখি আছোঁ তো আপোনালোকে চাওক বস্তু ফিল কৰি আছোঁ সেই বস্তুটো আপোনালোকক মই দেখাব মানে বুজাব নোৱাৰোঁ ইমানেই ধুনীয়া মানে এটা জেগাত গৈ আছোঁ আৰু ইমান চাইডে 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 ইমান ধুনীয়া পৰিৱেশ আৰু ৰাস্তাটো মই আপোনালোকক দেখাইছোঁ বেকিং বুলি ক'লেও বেয়া নহয় কমপ্লিট অফ ৰোডিং একদম পুৰা ডাঙৰ ডাঙৰ গাঁত তাৰপিছত গৈ আছোঁ মানে একদম পিকত উঠি আছোঁ আমি চাংলাং টাউন পাৰ হৈ আহিলোঁ পাৰ হৈ 3-4 কিলোমিটাৰ এতিয়ালৈকে আহিলোঁ পিকলৈ তো এতিয়া গৈ আছোঁ অকলে ৰাস্তা পুৰা বহুত বেছি বেয়া হয় ৰাস্তা তো চাওক আৰু এইফালে এইটো চাগে মে বি খুনচা যোৱা হাইৱেটো হয় আৰু চবফালে চব পৰিৱেশটো আপোনালোকে কি ধুনীয়া হয় আৰু এতিয়া ক্লাউডটো লাহে লাহে অলপ আঁতৰিছে অলপ দেখিবলৈ মানে ক্লিয়াৰ হৈছে বস্তুবিলাক
বড় ধুনিয়া জায়গাটা রখিছো এতিয়া আর ব্রেকফাস্টও করলাম আমি ব্রেকফাস্টে করা নাছিল ব্রেকফাস্ট করো ইয়াত লাঞ্চ চান্স কি করো দেখা যাব আর মই এটা আপনাদের দেখাম একদম জুম করে দেখাম আপনাদের ইমানে ধুনিয়া জায়গা হয় তো আর ইমানে ধুনিয়া ভিউ তো মানে ক্যামেরায় নোয়াইলে কি হবো মোট কথা আপনাদের বিশ্বাস করব মানে ইমানে ধুনিয়া হয় তো মই দেখাইছো রব আপনাদের ব্যাক ক্যামেরা দিব আমি ইয়াতে ব্রেকফাস্টো করি ইমান ধুনিয়া জায়গাত ব্রেকফাস্ট করিয়ে ভাল লাগিব তো আর আমি খানাবিলাক সব পেক করে পেলাই লই আসছিল তারপর আর মই এটা বস্তু জানিছিল মানে ইয়াতো ইমান খানাবিলাক ইমান টেস্টি নহয় বাৰু তো সেইটো কারণে আমি একদম ধুনিয়াকে পেকিং করে মিলি লই আসছো তো এতিয়া আমার খানা স্যার ভালকে আপনি উলিয়াক ধুনিয়াকে আর আমি খানা লই আসছিল এফালে দেখিছে ডিম আছে আন্ডা কারি লই আসছিল তারপরে এফালে রুটি বুট দালি তারপরে এফালে বিলাহী আছে বিলাহী টক তো লই আসছিলো আর সঞ্জু তো একটা কথা অনেস্টলি ক যে এনেকা জায়গাত এনেকটা পরিবেশত তো খানাটা ডাবল টেস্ট হয়ে যায় না টেস্টটা বাড়ি যায় না আর এফালে চক এইটো আর সাইডত এইটো ভিউ আর এফালে গোটে পাহাড় সেফালে গোটে পাহাড় আর পাহাড়ের মাজত তো এটা আরম্ভ করো খাবলে আর ইমান ধুনিয়া পরিবেশ ইয়ার টেস্ট সচাকে ডাবল হয়ে গেছে আর আমি ব্রেকফাস্ট নকরল বহু জলদি জলদি উলাই আহিল ন ইয়াত এটা ব্রেকফাস্ট করছো এটা 12:30 বাজিলে ব্রেকফাস্ট এটা আছে লাঞ্চ চান্স চাজে লগে দিয়া হবো আর পরিবেশ তোমার দেখা দেখা এফালে দেখা কি ধুনিয়াটা পরিবেশ আর তার মাজত ব্রেকফাস্ট মানে জীবন তুমি জিন্দাবাদ আর ইয়ার যে বতর নয় মানুষ পাগল হয়ে যাবো সেই সাইডে দিয়ে আছে রোড আপনাদের ক্যামেরায় মানে জানো ধরব নয় বলে এই সেই এইটা সাইডে দিয়ে আছে রোড আকো আমি যত রখি আছো তার দিয়ে আছে বরষুণ আকো এফালে সব এফালে পুরা রোড দিয়ে আছে মানে অদ্ভুত বতরবিলাক আমার ব্রেকফাস্ট এক্সফাস্ট হয়ে গেল বাকি অকান যাও অকন আগলকে যাও আর কিমান যাম চাওগে ভিউটো কেনেকুৱা হয় আর কিন্তু দেখাবলৈ চেষ্টা করিয়ে আছে কিন্তু আপনাদের কি দেখিব পাইছে না জানো আর তো উপায় নেই যিমানখিনি দেখাবলৈ মানে চেষ্টা করছো কিন্তু মই দেখাব পাৰিছো সিমানখিনি দেখাইছো আর বাকি কিনো কম চেষ্টা করে যাম চাই থাকবো আপনাদের উফ মই পাগল হয়ে যাম সিনেরি চক মানে নেচার চক মানুষ কিয় যায় রে বাহিরত বেলেগত ফুরবলে আমার নর্থ ইস্টখনে ইমান ধুনিয়া হয় এখানে রখাই দিও রখাই দিও আল্টিমেট ভিউ পয়েন্টে পাইছো এক সাইডে চক কি ধুনিয়া সিনেরি আর মানে এনেকে দেখাব নয় আপনাদের সিনেমেটিক চেক করাইছো আপনাদের সিনেমেটিক চেক কর পাগল হয়ে যাবে এটা ইমানে ধুনিয়া হয় জায়গাটা মই এটা সিন স্ক্রিনত লগাই দিছো আপোনালোকে চাব সেই পিকটো দেখিছে নহয় একদম এক্সট্রিম একদম আগৰ পিকটো তাতে একদম এনেকুৱা মানে ডিসেম্বৰ মানত মাহত পুৰা বৰফ হয় একদম বগা হৈ থাকে সেই মই সিনটো লগাইছো ইয়াৰ পৰা সেইটো ভিউ পইণ্ট হয় কিন্তু এতিয়া উপায় নাই আৰু এতিয়াতো বৰফ পৰা ছিজনো নহয় তো আৰু এটা বস্তু দেখাব আছে আপোনালোকক হৰ্চ ৰাইডিঙৰ সিন এটা হৰ্চ মানে তাত ঘোঁৰা চৰা চৰি থাকে কিন্তু এতিয়া ঘোঁৰা চৰা নাই মই কিন্তু দেখাম আপোনালোকক আগত তো আপোনালোকে চাব আৰু ইয়াৰ পৰা ঘূৰিম আৰু এতিয়া তো আৰু দুটা বস্তু চাবলৈ আছে দুটা বস্তু চাই পেলাই ইয়াৰ পৰা ঘূৰি দিম বাকী মই সেই দুটা বস্তু দেখাবলৈ আপোনালোকক চেষ্টা কৰি আছোঁ আৰু এতিয়াও মই বৰ ধুনীয়া ভিউ পইণ্ট এটা ৰখি আছোঁ মানে মোৰ বেক চাইডে বহুত ধুনীয়া মানে আৰু এইটো মানে কেমেৰাই মই গম পাইছোঁ মানে এইবিলাক সৰু সৰু দেখাইছে কিন্তু বহুত ডাঙৰ পাহাৰ হয় আৰু কিছুমান বস্তু কি হৈ যায় তো আমি ইণ্টাৰনেটত দেখোঁ কিবা মানে ক'ৰবাত মানে বেলেগ ফটো সিহঁতি মানে ৰহন খানে তাত তো আমি নেচাৰেলি যোনটো বস্তু এতিয়া আমি ট্ৰাই কৰিছোঁ বস্তুটো ওচৰত গৈছোঁ কিন্তু সেই নেটৰ নিচিনা নহয় বস্তুটো মই আপোনালোকক সেই ফিলটো দিব নাই পৰা মানে তো তেনেকুৱা টাইপ হয় আৰু এতিয়া ওলাইছোঁ আৰু ইয়াৰ পৰা তো ওলাই গৈ মেলি মেইন টাউনত যাম তো টাউনত গৈ অলপ কিবাকিবি চাম ফুটছুট তো সেইটোৱে আৰু মোৰ বেক কেমেৰাই দেখাইছোঁ চাংলাং টাউনখন ইয়াৰ পৰা আৰু ঘূৰিছোঁ আৰু আমি এতিয়া টাউনত যাম টাউনত লাগি অলপ খাম আৰু খাই গৈ পেলাই ঘূৰিম আৰু ঘৰলৈ কিন্তু এতিয়া মই দেখাইছোঁ ইয়াৰ পৰা পিকৰ পৰা চাংলাং টাউনখন কেনেকুৱাকৈ চাওক আপোনালোকে চিনেমা আৰু এতিয়া চাংলাং টাউন এতিয়া টাউনত অলপ এক্সপ্ল'ৰ কৰোঁ চব ঘূৰোঁ জেগাবিলাক আৰু মই এতিয়াও য'ত আছোঁ নহয় ইমান ধুনীয়া ভিউ ন মোৰ ঘৰ যাব আচলতে মন নাই যোৱা মই মানে আপোনালোকক কেনেকৈ বুজাম এতিয়া মই আকৌ দেখাইছোঁ বেক কেমেৰা দি চাব মোৰ বেক চাইডে ভিউটো মানে এনেকৈ মানে ব্লক কৰি থাকিলে বস্তুটো ফিল কৰিব নোৱাৰে মই আপোনালোকক বেক কেমেৰা দি এটা দেখাইছোঁ চিনেমেটিক আপোনালোকে চাব তো এতিয়া আহিছোঁ অলপ এথনিক ফুড ট্ৰাই কৰিবলৈ তেওঁলোকৰ এতিয়া আহিছোঁ মানে ত্ৰিবেদিয়ান ৰেষ্টুৰেণ্ট এখনলৈ চবচোন কি কি পায় আপোনালোকক দেখাম টেষ্টটো জনাম ধুনীয়া হয় আৰু চিলি চিকেনবোৰ মোৰ আন্ধাৰ হৈ আছে এইফালে চিলি চিকেন আহিব হা মই দেখাইছোঁ আপোনালোকক কিমান চিক্সি লৈছে চিলি চিকেনটো চিলিটো নাই চিলি চিকেন কি নাম বৰ বেছিকৈ চিঞৰিবই নোৱাৰোঁ
খুব খেতিব ধৰিছে কিন্তু মানে অদ্ভুত আৰু মাগৰেটম নেকি কম মানে খাই যদি খাই যায় টেষ্টটো বাৰু জনাইছে আপুনি ভুল হয় আচ্ছা আচ্ছা খাবলে বেয়া নহয় খাবলে ঠিক আছে সঁচা খাই চাবি টেষ্টি হয় আমাৰ খানা চানা কমপ্লিট হৈ গ'ল যেতিয়া বিল পে'মেণ্টৰ টাইম বিলটো দি দিওঁ তাৰপিছতে যাবলৈ হ'ল আৰু 3:30 বজিলে আৰু ইয়াৰ পৰা ওলাই দিম এতিয়া আমাৰ সোনকালে ওলাই দিলে আমাৰ ভাল হ'ব ইয়াৰ পৰা ওলাম এতিয়া ওলাই ৰাস্তাৰ চাইডে অকণমান ৰখি পেলাই দেখাম আৰু বিলখিনি বাকী ব্লকটো শেষেই আৰু ধৰি লওক আপোনালোকে ব্লকটো খতম হ'ব ত' বাকী অলপ ৰখি মেলি যদি পাৰোঁ তেতিয়া আমাৰ ৰিল বনাব ট্ৰাই কৰোঁ ভাল লাগিলে আজি একদম বহুত দিনটো এনজয় কৰিলোঁ আৰু আমাৰ এফালে সঞ্জু আছে কেনেকুৱা লাগিলে আজি আৰু চেণ্ডা আছে আমাৰ লগত চেণ্ডাও আছে আৰু চেণ্ডা আৰু কেনেবাকে যদি মাঘেৰিটা আহে আপুনি আপোনালোকে যদি ৰয়িং ফুৰে খুঞ্চা ফুৰে চব মাঘেৰিটা নাযাওঁ আজি মই আকৌ সেই আগৰ হোমষ্টেটোতে থাকিম তো তাত যাওঁ তো তাত গৈ পেলাই এই ব্লগটো এণ্ড কৰোঁতে মই ভাবিছোঁ যে ইয়াতে ব্লগটো এণ্ড কৰি দিওঁ আৰু যদি বিচাৰে ভাল লাগিলে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু প্লিজ চেনেলটো ছাবস্ক্রাইব কৰি দিব আকৌ লগ পাম টেক কেয়াৰ কিপ স্মাইলিং।